হ্যালো ফ্রেন্ডস, মই নিহায়কে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ আন এটি নতুন ভিডিঅ'লৈ। বৰ্তমান সময়ত ইউটিউবত পান কাৰ্ডৰ লগত আধাৰ কাৰ্ডৰ কেনেদৰে লিংক কৰিব পাৰি তাক লৈ বিভিন্ন ধৰণৰ ভিডিঅ' আহি আছে আৰু ময়ো তেনেধৰণৰ এটা ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভিডিঅ'টো চাই উপকৃত হ'ব। পোনপ্ৰথমে আপোনালোকে আপোনালোকৰ মোবাইলত থকা যিকোনো এটা ব্ৰাউজাৰত পান কাৰ্ডৰ লগত আধাৰ কাৰ্ড লিংক কৰাৰ যিটো ৱেবছাইট আছে সেইটো অ'পেন কৰিব লাগিব আৰু ৱেবছাইটটো হৈছে www.incometax.gov.in। আৰু তাৰ পাছতেই আমি ইয়াত হোম পেজটো দেখা পাম। হোম পেজৰ ছেকেণ্ড যিটো অপশ্যন তাত ক্লিক কৰাৰ পাছত আমাৰ এটা ইণ্টাৰফেচ আহিব মোবাইলত, ই ফিলিং 2.0। এইটো ইনকম টেক্সৰ নতুন পেজ হয় আৰু এইটো স্ক্ৰল কৰিলে বিভিন্ন ধৰণৰ আপোনালোকে অপশ্যন দেখা পাব। তাৰে যিটো ছেকেণ্ড অপশ্যন আছে লিংক আধাৰ, তাত ক্লিক কৰিব লাগিব আৰু ক্লিক কৰাৰ লগে লগে আমাৰ মোবাইলত এনেধৰণৰ এটা ইণ্টাৰফেচ আহি পাব। মই মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত এই ৱেবছাইটটোৰ লগতে আন এটা ৱেবছাইট দি দিম যিটোৰ দ্বাৰা অতি সহজে আপোনালোকে এই পেজটো খুলিব পাৰিব। আমি এক ছেকেণ্ড বা দুই ছেকেণ্ড ৱেইট কৰাৰ পাছতে আমাৰ মোবাইলত পেজটো দেখা পাম আমি। আৰু প্ৰথমে আছে পান কাৰ্ডৰ নাম্বাৰটো দিব লাগিব আৰু তাৰ ছেকেণ্ডত আধাৰ কাৰ্ড, তাৰপাছত নামটো দিব লাগিব আধাৰ কাৰ্ডত থকা মতে, আৰু তাৰপাছতে আমি মোবাইল নাম্বাৰটো আৰু এইকেইটা ফিল আপ কৰিবই লাগিব কাৰণ ষ্টাৰমাৰ্ক দিয়া আছে দেখা পাইছে আপোনালোকে ৰেড ষ্টাৰমাৰ্ক। আৰু এইকেইটা যদি ফিল আপ আমি নকৰোঁ তেনে আমি পান কাৰ্ডৰ লগত আধাৰ কাৰ্ডৰ লিংকটো কৰিব নোৱাৰিম, সেয়েহে এইকেইটা ফিল আপ কৰাটো মাষ্ট বি কৰিবই লাগিব। আৰু তাৰপাছতে আমি এই সকলোকেইটা পান কাৰ্ড আধাৰ কাৰ্ডৰ নাম্বাৰ আৰু নামটো আৰু তাৰপাছতে মোবাইল নাম্বাৰটো ফিল আপ কৰাৰ পাছতেই আমি পাছৰ প্ৰচেছকেইটা কৰিব পাৰিম। আৰু মই যিহেতু মই নিজৰ মোবাইলতে ফিল আপ কৰি আছোঁ সেয়েহে আপোনালোকক স্ক্ৰীণ ৰেকৰ্ডৰ দ্বাৰা এই প্ৰচেছটো দেখুৱাই আছোঁ। যেতিয়া আমি এই প্ৰচেছটো কৰি থাকোঁ, মানে যেতিয়া আমি পান কাৰ্ড আধাৰ কাৰ্ডৰ নাম্বাৰ নামটো আৰু ফোন নাম্বাৰটো লিখি থাকোঁ, তেতিয়া খুব ধ্যান দি বা খুব মনোযোগেৰে এই কামটো কৰিব লাগিব কাৰণ এটা আখৰ বা এটা নাম্বাৰ ভুল হৈ যোৱাৰ লগে লগে প্ৰচেছটো সম্পূৰ্ণ ভুল হৈ যাব আৰু প্ৰথমৰ পৰা কৰিব লাগিব। সেয়েহে খুব মনোযোগেৰে এই প্ৰচেছটো এটাও ৱৰ্ড বা এটাও নাম্বাৰ ভুল নোহোৱাকৈ কৰিব লাগিব আৰু তাৰ বাবে অলপ সময় যদিও লাগে আপোনালোকে তাত ভাবিবলগীয়া একো নাই। এয়া মোৰ ফাইনেলি প্ৰচেছটো হৈ গৈছে। আমি আকৌ দেখা পাইছোঁ দুটা চেণ্টেন্স, আই হেভ অনলি ইয়েৰ অফ বাৰ্থ ইন আধাৰ কাৰ্ড। তাৰমানে যদিহে আপোনাৰ আধাৰ কাৰ্ডটোত ডেট অফ বাৰ্থৰ অকল ইয়েৰটো দিয়া আছে তেনে আমি সেইটো ক্লিক কৰিব লাগিব আৰু তাৰপাছতে আছে আই এগ্ৰি টু ভেলিডেট মাই আধাৰ কাৰ্ড। মোৰ যিহেতু সম্পূৰ্ণ ডেট অফ বাৰ্থটো দিয়া আছে অনলি ইয়েৰটো নহয়, সেইকাৰণে মই ছেকেণ্ড অপশ্যনটো অ'কে কৰিছোঁ আৰু তাৰপাছতে লিংক আধাৰ তাত ক্লিক কৰিব লাগিব। আমি লিংক আধাৰ কৰাৰ লগে লগে ভেৰিফিকেশ্যনৰ কাৰণে আমি যিটো ফোন নাম্বাৰ দিছিলোঁ তাত এটা ছটা সংখ্যাৰ অ'টিপি যাব আৰু অ'টিপিটো অহালৈ 2 বা 3 মিনিট সময় লাগে আৰু তাৰপাছতে এই অ'টিপিটো অহাৰ পাছত ফিল আপ কৰিব লাগিব আৰু অ'টিপিটো সম্পূৰ্ণ শুদ্ধকৈ বহাব লাগিব যাতে কোনো ধৰণৰ খেলিমেলি নহয়। তাৰপাছতে আমাৰ ভেৰিফিকেশ্যন কোডটো বহোৱাৰ পাছত ভেলিডেটত ক্লিক কৰাৰ লগে লগে আহিছে আধাৰ পান লিংকিং কমপ্লিটেড ছাকচেছফুলি। আৰু পুনৰ আমি হোম পেজলৈ ঘূৰি গৈছোঁ আৰু হোম পেজৰ যিকেইটা অপশ্যন আছিলে তাৰে থাৰ্ড অপশ্যন লিংক আধাৰ ষ্টেটাছ, সেইটো দ্বাৰা আমি আমাৰ আধাৰ কাৰ্ডৰ লগত পান কাৰ্ড বা পান কাৰ্ডৰ লগত আধাৰ কাৰ্ড লিংক হৈছে নাই সেইটো দেখা পাম। ইয়াৰ পাছতে এটা পেজ খোল খাইছে, তাত পুনৰবাৰ আমি পান নাম্বাৰটো আৰু আধাৰ নাম্বাৰটো দিব লাগিব আৰু ইয়াৰ লগে লগে আমি দেখা পাম লিংক হৈছে নে নাই হোৱা বা ৰিকুৱেষ্টটো গ'ল নে নাই। লিংক আধাৰ ষ্টেটাছৰ পাছতে ইয়'ৰ আধাৰ পান লিংকিং ৰিকুৱেষ্ট হেজ বিন চেণ্ট টু UIDAI ফৰ ভেৰিফিকেশ্যন, প্লিজ চেক দ্য ষ্টেটাছ লেটাৰ বাই ক্লিকিং অন লিংক আধাৰ ষ্টেটাছ লিংক অন হোম পেজ, এয়া দেখা পাইছে। আৰু তাৰপাছতে আমি এঘণ্টা বা দুঘণ্টাৰ পাছত যদি আকৌ সেইটো হোম পেজৰ 3 নম্বৰ অপশ্যনটো ক্লিক কৰোঁ তেনে দেখা পাম ইয়'ৰ পান ইজ লিংক টু আধাৰ নাম্বাৰ, অৰ্থাৎ কমপ্লিট হৈ গৈছে। আৰু এনেদৰেই আমি পান কাৰ্ডৰ লগত আধাৰ কাৰ্ডৰ যিটো লিংকৰ প্ৰক্ৰিয়া সেইটো সহজতে মোবাইলতে কৰিব পাৰোঁ। আৰু আশা কৰোঁ সকলোৱে আপোনালোকে এই ভিডিঅ'টো চাই উপকৃত হৈছে। আৰু এয়া আপোনালোকে দেখা পাইছে স্ক্ৰীণত লাষ্ট ডেটটো বৃদ্ধি কৰা হৈছে 30 জুনলৈ,
হেহে অতি সোনকালে সকলোৱে এই কামটো যাতে কৰি লয়, পানৰ লগত আপোনাৰ আধাৰ কাৰ্ডটো লিংক কৰাই লয়। যি আৰু যদিহে এই কামটো নকৰায় তেনে আপোনাৰ পান কাৰ্ডটো ডিএক্টিভেট হৈ যাব, হেহে অতি সোনকালে কৰি লয় যেন। আৰু আশা কৰোঁ আজিৰ এই ভিডিঅ'টো আপোনালোক সকলোৱে ভাল পাইছে আৰু সকলোৱে এইটোৰ দ্বাৰা উপকৃত হ'ব। যিসকলে ভাল পাইছে বা ভিডিঅ'টো কেনে লাগিছে সেইটো কমেণ্ট বক্সত জনাব, লাইক কৰিব, শ্বেয়াৰ কৰিব যাতে সকলোৱে জানে। আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।